হাই গুড মৰ্ণিং, আমি এতিয়া মহালয়ালৈ আহিছোঁ। মানুহ বহুত ৰাতিপুৱা গৈ আছে, কিন্তু আমাৰ অহা অলপ দেৰি হ'ল। মানুহ সকলোখিনি ঘূৰি আহিবই হ'ল। ল'ৰাটো গাটো ইমান ভাল নহয়, পানী লাগিছিলে, সেইবাবে অলপ দেৰিকৈ আহিছোঁ। এতিয়া আমি ভোগদৈ দলঙৰ ওচৰ পাই গ'লোহি। গাড়ী যিহেতু ভিতৰলৈ সোমাবলৈ নিদিয়ে, সেইবাবে এইটো পাৰে গাড়ী ৰখাই পেলাই আমি এতিয়া খোজকাঢ়ি যাম। এতিয়া আমি গড়ালি পালোহি। ৰাতিপুৱা 5:30টাই হ'ব হ'ল, তথাপিও এতিয়াও বহুত মানুহ আছে। এইবোৰ যি টি খেলা বস্তু ওলাইছে, ল'ৰা ছোৱালী থকা মানুহ যেনে যিহেতু লাগিবই, সেইবাবে ল'ৰাৰ কাৰণেও তাৰ কিবা কিবি কিনি লোৱা হ'ল। জেলেপি বনাই আছে। পূজা বা মহালয় এনেকুৱা উৎসৱত আন বস্তু নিকিনিলেও জেলেপিটো সকলোৱে কিনে। জেলেপিটো সেইবাবে আমিও লৈ ল'লোঁ ঘৰত চাহৰ লগত খাবলৈ। হাই গুড মৰ্ণিং, আজি মহালয়া সকলোৱে আহিছে। আমি নহাকে কেনেকেতো কোনোভাৱে ৰাতিপুৱা সোনকালে আহিলোঁ, ইমান সোনকালে ৰাতিতেও অহা নাই। ল'ৰাটো গা ভাল নহয়, এতিয়া ঘূৰি আহিছোঁ, 6:00 বাজিছে।
এতিয়া আমি ঘৰলৈ আহিছোঁ। আমি আহালে ৰাস্তাত মানুহ নাইকিয়াই হ'ল, আমাৰ যোৱা দেৰি হৈছে।